আপোনাক মই কি যুক্তিত ভাড়া বঢ়াই দিম? কোনে বঢ়াইছে আপোনালোক? কুকুৱাই কুকুৱাই কৈছে যে মোৰ বাইক, মোৰ তেল, মোৰ নিয়ম। নহয় নহয়, আপোনালোকৰ নিয়মবিলাক কোনে বনায়? গম আমি আমি গম পাব লাগিব ন, আমি গম পাব লাগিব, আমি গম পাব লাগিব ন, আপোনাক কোনে নিয়ম বনাইছে? নিয়ম নিজে নিজে নবনাব, আমিও কষ্ট কৰি পইচা উপাৰ্জন কৰোঁ, বুজি পাইছে? নহয় নহয়, আপুনি কিয় নিয়ম বনাব? আপুনি পিছে নিজে অফলাইন কৰক ব্যৱস্থা, আপুনি অফলাইন ব্যৱস্থা কৰক, আপোনালোকে নিয়ম বনাব, আমিওতো কষ্ট কৰি পইচা উপাৰ্জন কৰোঁ। নহয়, আপুনি আপোনালোকৰ নিয়মটো কোনে বনাইছে? ভাঙক, আপুনি আহকচোন, আহকচোন, আহক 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 আহকচোন আপুনি। কালি মই গণেশগুৰিৰ পৰা AIDCলৈ উবেৰত এখন বাইক বুক কৰিছিলোঁ আৰু বাইকখন বুক কৰাৰ পাছতে কিছু সময় পলম হৈছিল আহি পোৱাত ড্ৰাইভাৰজনৰ। তেওঁ তাৰপাছত আহি পালে, আহি পোৱাৰ পিছত মই অহাৰ লগে লগে তেওঁ কৈছে যে আপুনি ভাড়াটো অলপ বঢ়াই দিব। মই আৰু বিশেষ একো কোৱা নাই, কাৰণ মোৰ বহুত দেৰি হৈছিলে কালি, দেৰি হোৱাৰ বাবে মই বিশেষ একো তৰ্ক বিতৰ্ক নকৰি মই গন্তব্যস্থানলৈ গ'লোঁ। তাৰপাছত মোৰ নিৰ্দিষ্ট যিটো ভাড়া দেখুৱাইছিলে, এপত যিটো ভাড়া দেখুৱাইছিলে, সেই ভাড়াটো মই তেওঁক দিলোঁ। দিয়াৰ পাছত মই মোৰ স্থানলৈ যাব ওলাওঁ, তেওঁ পাছফালৰ পৰা মাত দিছে, মানে খুব ৰুডলি তেওঁ মাতিছে, অ' বাইদেউ বাইদেউ আপুনি ভাড়া বঢ়াই দিব দিছিলোঁ, আপুনি ভাড়া বঢ়াই নিদিলে যে, এনেকৈ তেওঁ কৈছে। তেতিয়া মই উভতি আহি ক'লোঁ যে আপোনাক কিহৰ কাৰণে ভাড়া বঢ়াই দিম? তেতিয়া তেওঁ মানে কৈছে, মানে লগে লগে তেওঁ এগ্ৰেছিভ হৈয়ে গ'ল যে কিহৰ কাৰণে ভাড়া বঢ়াই, মই আপোনাক কৈছোঁ উঠোঁতে, আপোনাক বাইকত উঠোঁতে আপোনাক কৈছোঁ যে ভাড়া বঢ়াই লাগিব। তেতিয়া মই কৈছোঁ আপোনাক মই কি যুক্তিত ভাড়া বঢ়াই দিম? কোনে বঢ়াইছে আপোনালোকে? এই ভাড়া বঢ়োৱা নিয়মটো আপোনালোকৰ কোনে কৰিছে? তেতিয়া তেওঁ কৈছে যে ভাড়া বঢ়া নিয়মটো মই কৰিছোঁ, মানে তেওঁ বাইকত ভুকুৱাই ভুকুৱাই কৈছে যে মোৰ বাইক, মোৰ তেল, মোৰ নিয়ম, গতিকে মই ভাড়া মোক বেছিকৈ বঢ়াই দিবই লাগিব। ভাড়া বঢ়াই নিদিলে আমি কেনেকৈ চলিম? আমি কেনেকৈ চলিম বুলি কোৱাৰ পাছতে প্ৰশ্ন আহিব যে তেওঁ যদি সেই প্ৰতিষ্ঠানটোত কাম কৰি যদি তেওঁ যদি সুখী নহয়, তেওঁ যদি পইচা কম হৈছে, তেতিয়াহ'লে তেওঁ সেই প্ৰতিষ্ঠানটো বাদ দিব লাগে। এনেকৈ গ্ৰাহকক হাৰাশাস্তি কৰাটোতো সমীচীন নহয়। তেওঁ লগে লগে বহুত বেছি এগ্ৰেছিভ হৈ গ'ল। তেওঁ মই যেতিয়া মোবাইলটো উলিয়ালোঁ, ভিডিঅ' কৰিব আৰম্ভ কৰিলোঁ, তেতিয়া তেওঁ মোৰ মোবাইল ভাঙি দিম বুলি কৈছে। আপোনালোকে ভিডিঅ'ত দেখিবই, ভিডিঅ'টোত স্পষ্টকৈ আছে যে তেওঁ মোবাইল ভাঙি দিম তোৰ বুলি কৈছে আৰু অশ্লীল শব্দ কৈছে, বিভিন্ন ধৰণৰ তেওঁ গালি গালাজ পাৰিছে। তাৰপাছত কিছু সময়ৰ পাছত তেওঁ, মই ভিডিঅ'টো কৰাৰ পাছতে তেওঁ আৰু বেছি অধিক এগ্ৰেছিভ হৈ যোৱাৰ পাছত অলপ সময়ৰ পিছতে মই ভিডিঅ'টো বন্ধ কৰিলোঁ, কিন্তু তাৰ পাছতো তেওঁ কৈয়ে থাকিল আৰু মই মোৰ স্থানলৈ উভতি আহিলোঁ। কিন্তু তাৰ পাছত কথা হ'ল যে এতিয়া তেওঁলোকে এনেদৰে ভাড়া বৃদ্ধি কৰাটো কিমান কিমান যুক্তিসংগত, আৰু এইটো আজি বুলিয়ে নহয়, কালিৰ ঘটনাটোৱে বুলিয়ে নহয়, যেতিয়াই আমি উবেৰ বা ৰেপিডত বাইক বুক কৰোঁ তেতিয়া প্ৰথম প্ৰশ্নটো হৈছে যে ভাড়া কিমান দেখুৱাইছে, ভাড়া ইমান বঢ়াই দিবনে, 20 টকা এটা বঢ়াই দিব নে নিদিয়ে, বা 30 টকা এটা বঢ়াই দিব নে নিদিয়ে। কেতিয়াবা কিছুমান মানুহক ভাড়া বঢ়াই দিব পাৰে, কাৰণ তেওঁলোকে খুব নম্ৰভাৱে কয়, খুব ভদ্ৰভাৱে কয়, কিন্তু কালিৰ যিটো পৰিৱেশ, কালিৰ যিটো পৰিস্থিতি, সেয়া কোনো পধ্যে তেওঁক 1 টকাও বঢ়াই দিব নোৱাৰি। আৰু তেওঁক বুলিয়ে নহয়, যিসকলে তেনেকুৱা ধৰণৰ ব্যৱহাৰ কৰে তেওঁলোকক কোনো পধ্যে ভাড়া বঢ়াই দিব নোৱাৰে। গতিকে যিসকল উবেৰ চালক বা তেওঁলোক আছে, যিসকলে ভালকৈ কাম কৰি আছে, যিসকল প্ৰকৃতাৰ্থত কাম কৰি আছে, তেওঁলোকক মই ক'ব বিচাৰোঁ যে আপোনালোকেও এই ক্ষেত্ৰত এই চালকজনৰ বিৰুদ্ধে আপোনালোকেও মাত মাতক, যাতে আপোনালোক যেনেদৰে কাম কৰি আছে আপোনালোকে যাতে ভালদৰে কৰিব পাৰে, এজনৰ বাবে যাতে আপোনালোক বদনামী হ'ব নোৱাৰে।